অধিৱেশন আৰম্ভ হৈছে আজি দুদিনীয়াকৈ আৰু এই অধিৱেশন দুদিনীয়াকৈ অনুষ্ঠিত কৰিছে এই অধিৱেশনত ডেলিগেচনত আমি সাম্প্ৰতিক সময়ত আমাৰ যিবোৰ সামাজিক ব্যৱস্থাপনাৰ বিষয়বস্তুবোৰ যেনে ধৰক আমাৰ অঞ্চলবোৰত যিবোৰ সামাজিক ব্যাধি আছে সেই ব্যাধি সম্পৰ্কত আমাৰ এটা বিষদভাৱে ইয়াতে আলোচনা হ'ব এক দুই নম্বৰ আমি আমাৰ সংগ্ৰামৰ যি পটভূমি আছে আজিৰ দিনত বৰ্তমান পৰিস্থিতিত অগ্ৰগতি সম্পৰ্কে আমি আজি আজি আমি টি এম পি কে এম এম কে মীমাবাঙে ভাৰত চৰকাৰৰ লগত আমাৰ ছিক্স চিডিউল ব্যৱস্থা সাংবিধানিক মৰ্যাদাৰ ব্যৱস্থাৰ কথা আমি আলোচনা কৰি আছোঁ মিৰি মিচিং সংশোধনীৰ কথা আমি ভাৰত চৰকাৰৰ লগত আলোচনা কৰি আছোঁ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন অহা এপ্ৰিল মাহৰ পৰা দুশখন স্কুলত প্ৰথম পৰ্যায়ত ইন্ট্ৰডিউছ কৰাৰ কথা প্ৰি প্ৰাইমেৰী লেভেলত ইণ্ট্ৰডিউছ কৰাৰ কথা অসম চৰকাৰে ঘোষণা কৰিছে গভৰ্ণৰ ন'টিফিকেশ্যন কৰিছে সেই বিষয়বস্তুবোৰ যোনদিনা আমাৰ অঞ্চলবোৰৰ এল পি স্কুলবোৰত প্ৰি প্ৰাইমেৰী লেভেলত আমাৰ পঢ়োৱা আৰম্ভ হ'ব সেই বিষয়বস্তুক কেনেকৈ আমি তাতে আমাৰ দায়িত্ব হ'ব টি এম পি কে এম এম কেম সেই বিষয়বস্তুবোৰক আমি ইয়াতে আলোচনা কৰাৰ সিদ্ধান্ত কৰিছোঁ অনাগত দিনত নিচিং আলি আই লৃগাং আমি তেৰখন জিলাত বন্ধ পাইছোঁ আৰু অনাগত দিনত আমি তাক কেনেকৈ অসম বন্ধ কৰিব পাৰি সেই আলোচনা কেনেকৈ হ'ব সেই বিষয়বস্তুবোৰক আমি ইয়াতে মূল কাৰ্য হিচাপে লৈছোঁ আপোনালোকে নিশ্চিতভাৱে জানে আমি আমাৰ মূল জেগা অঞ্চল হৈছে গাঁও আমাৰ গাঁও যদি সুৰক্ষা হয় তেতিয়াহ'লে আমাৰ জাতি সুৰক্ষা হ'ব তাৰ কাৰণে আমাৰ মূল আমি আজি ইয়াতে কাৰ্যসূচী হিচাপে লৈছো আমাৰ গাঁৱৰ সুৰক্ষা কেনেকৈ কৰিব পাৰি আমাৰ গাঁৱত এতিয়াও বহুতো অসামাজিক কাৰ্যকলাপ এতিয়াও ব্যাধি কমা নাই ড্ৰাগছ ভাং খোৱা মানুহৰ নতুন প্ৰজন্মই কমা নাই তাক আমি কেনেকৈ নিৰাময় কৰিম সেই বিষয় গোটেই বিষয় বস্তুকেইটা আমি ইয়াতে আলোচনা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছো আমাৰ গুণগত শিক্ষাৰ কথা আছে গুণগত শিক্ষা শিক্ষাই মূল এটা জাতি আগবাঢ়িব হ'লে এটা শিক্ষাটো মূল শিক্ষাৰ ব্যৱস্থা কেনেকৈ আগুৱাই নিব পাৰি তাত আমাৰ কৰণীয় কি ডি এম পি কে এম এম কে বিভাগৰ সেই বিষয়বস্তুবোৰক আমি ইয়াতে আলোচনা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ